বতাহত মৃতদেহৰ গোন্ধ। মূল ৰুদ্ৰ মুহম্মদ শ্বহিদুল্লাহ, অসমীয়া অনুবাদ চাহাবা হাৰ্ডি। আজিও মই বতাহত মৃতদেহৰ গোন্ধ পাওঁ। আজিও মাটিত মৃত্যুৰ নগ্ন নৃত্য দেখোঁ। ধৰ্ষিতাৰ কাতৰ চিৎকাৰ শুনো আজিও টোপনিৰ মাজতে। দেশখনে কি পাহৰি গৈছে সেইটো স্বপ্নৰ ৰাতি, সেই ৰক্তাক্ত সময়। বতাহত মৃতদেহৰ গোন্ধ ভাহে, মাটিত লাগি আছে তেজৰ দাগ। এই তেজ সনা মাটি কপাল স্পৰ্শ কৰি এদিন যিয়ে বুকু বান্ধিছিল, জীৰ্ণ জীৱনৰ পুঁজিত সিহঁতে বিচাৰি লয় নিষিদ্ধ অন্ধকাৰ। আজি সিহঁতে পোহৰবিহীন পিঞ্জৰা ভাল পাই সাৰি থাকে ৰাতিৰ গুহাত। সেয়া যে নষ্ট জন্মৰ আড়ষ্ট জননী। স্বাধীনতা এয়াই কি হ'ব নষ্ট জন্ম? এয়াই কি তেনেহ'লে বৃত্তিহীন জননীৰ লজ্জাৰ ফচল? জাতিৰ পতাকা খামুচি ধৰিছে পুৰণা সগুনে, বতাহত মৃতদেহৰ গোন্ধ। নিয়নৰ পোহৰত তথাপিও নৰ্তকীৰ দেশত তোলে মাংসৰ ধুমুহা, মাটিত তেজৰ দাগ। চাউলৰ গুদামত তথাপিও জমা হয় অনাহাৰী মানুহৰ হাড়। এই চকুত টোপনি নাহে গোটেই ৰাতি, মোৰ টোপনি নাহে। টোপনিৰ মাজতো মই শুনো ধৰ্ষিতাৰ কৰুণ চিৎকাৰ। নদীত মেটেকাৰ দৰে ভাহি থাকে মানুহৰ গেলাহ। ছিন্ন মুণ্ড বালিকা, কুকুৰে খোৱা বিভৎস সৰি ভাহি উঠে চকুত। মই টোপনি যাব নোৱাৰো, মই টোপনি যাব নোৱাৰা হৈছো। তেজৰ সমাস্বাদন বস্ত্ৰৰে মেৰিওৱা, কুকুৰে খাইছে যিজনা, শগুনে খাইছে যিজনা। তেওঁ মোৰ মা, মোৰ ভাই, মোৰ প্ৰিয়তম দেউতা। স্বাধীনতা মোৰ বাবে আপোনজনক হেৰুৱাই পোৱা একমাত্ৰ আপোনজন। স্বাধীনতা মোৰ প্ৰিয় মানুহৰ তেজেৰে কিনা অমূল্য ফচল। ধৰ্ষিতা ভনীজনীৰ শাৰী, সেয়া মোৰ ৰক্তাক্ত জাতিৰ পতাকা।